নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল আসাম পল্ট্ৰি ফাৰ্মিঙলৈ আপোনালোক সকলোকে স্বাগতম। হোৱাইট ৱাছ কৰিবৰ কাৰণে এতিয়া মই চূণটো তিয়াব লৈছোঁ আৰু হোৱাইট ৱাছৰ ক্ষেত্ৰত মই সদায় পেকেজ চূণ ইউজ কৰোঁ। এতিয়া আপোনালোকে দেখা পাইছে পেকেজ চূণ এতিয়া মই আনিছোঁ। আপোনাৰ 5 কেজি এটা পেকেট আনিছোঁ আৰু 9 কেজি এটা পেকেট আনিছোঁ। আপোনাৰ 9 পাছে হ'ল 14 কেজি চূণ। 14 কেজি চূণত মোৰ 3000 কেপাচিটি, আপোনাৰ 3000 কেপাচিটি ছেটটোত মোৰ হোৱাইট ৱাছ কৰি হৈ যায়। আৰু কি প্ৰচেছত মই হোৱাইট ৱাছ কৰিম সেইটো আপোনাক মই মৰ্ণিং টাইমত দেখাম। এতিয়া মই চূণটো গলাবৰ কাৰণতে লৈছোঁ। আপোনাৰ মাটিৰ কেৰাহী এখন লৈছোঁ ডাঙৰ, এই কেৰাহীখনত মই চূণটো গলাম আৰু পানী সকলোবোৰ ৰেডি কৰি লৈছোঁ মই। আৰু পেকেজ চূণটো ল'লে বন্ধুসকল এইটো কাৰণতে প্ৰফিট হয়, পেকেজ চূণটো আপোনাৰ গলাই ল'লে যথেষ্ট চূণ হৈ যায়। আৰু গুড়ি চূণটো ইউজ কৰিব হ'লে ছাঁ নিদিয়ে, আপোনাৰ পেকেজ চূণটোৱে যথেষ্ট ছাঁ দিয়ে। সেইকাৰণতে মই সদায় পেকেজ চূণ ইউজ কৰোঁ। 2014 চনৰ পৰা মই পল্ট্ৰি ফাৰ্মিং কৰিছিলোঁ, তেতিয়াৰ পৰাই মই পেকেজ চূণ ইউজ কৰি আহিছোঁ। আৰু সদায় মই ভাল ব্ৰেণ্ডৰ চূণ ইউজ কৰোঁ আপোনাৰ চূণটো সদায় মই ফাৰ্মত হোৱাইট ৱাছ কৰাৰ ক্ষেত্ৰত। এতিয়া আপোনালোকে দেখা পাইছে মই ব্ৰেণ্ডটোৰ কথা মই শ্বেয়াৰ নকৰোঁ, কিন্তু যি টি ব্ৰেণ্ড হ'ব পাৰে, আপোনাৰ সেইটো নিজে আপোনালোকৰ চইজৰ ওপৰত কথা। কিন্তু মই আপোনাৰ সদায় পেকেজ চূণ মই ইউজ কৰোঁ আৰু ভাল কোৱালিটি। আপোনাৰ ভাল কোৱালিটিৰ চূণ হ'লে আপোনাৰ চূণত যোনটো পাথৰটো কম ওলায় তেতিয়া আপোনাৰ লোকচান নহয়। আৰু যদি চূণৰ যদি ভাল কোৱালিটি নহয় তেতিয়া পাথৰ ওলালত যথেষ্ট লছ হৈ যায়। আৰু চূণটো সদায় ৱেটত আহে, সেইটো কাৰণতে সদায় ভাল চূণ ইউজ কৰিব লাগে। ভাল চূণ ইউজ কৰিলে আপোনাৰ প্ৰফিটটো হয়। মই সেইটো কাৰণে সদায় ভাল চূণ ইউজ কৰোঁ। এতিয়া মই চূণটো তিয়াম, কেনেকৈ তিয়াম আপোনালোকক মই দেখাই আছোঁ। আৰু ভাল চূণ হ'লে আপোনাৰ ৰিয়েকশ্যনটো কেনেকুৱা হ'ব সেইটো আজি মই দেখাম চূণটো তিয়ালত পানী দিলত। বন্ধুসকল, ভাল কোৱালিটিৰ চূণ হয় যদি আপোনালোকে পানীটো দিয়াৰ পিছত প্ৰায় 2 মিনিট 3 মিনিটৰ পিছত চূণটো উতলিবলৈ ষ্টাৰ্টিং কৰি দিব। এতিয়া চূণটো মোৰ উতলি আছে, আপোনালোকক দেখাই দিছোঁ। ভাল কোৱালিটিৰ চূণৰ এইটোৱে লক্ষণ, আপোনাৰ পূৰা উতলিব চূণটো। আপোনাৰ বেয়া কোৱালিটিৰ যদি চূণ হয় তেতিয়া ইমানকৈ নুতলে। আৰু পানীটো এতিয়া মোৰ বেছি হৈ গ'ল বন্ধুসকল, অলপ পানীটো মই এতিয়া কাটি দিম, নহ'লে চূণটো মোৰ এইফালে পৰি গৈছে। যথেষ্ট চূণ এতিয়া মোক ক'ব গ'লে লোকচানেই হৈ গৈছে, পানীটো অলপ দিয়াটো মোৰ বেছি হৈ গ'ল। পানীটো দিওঁতে সদায় বন্ধুসকল 2 ইঞ্চিমান পানীটো প্ৰায় কমাই ৰাখিব লাগে, পিছত প্ৰয়োজন হ'লত দি দিব লাগে। মই এতিয়া পানীটো ফুলকৈ দি দিয়াৰ কাৰণে অলপ চূণ পৰি গ'ল, আপোনালোকক মই দেখাই দিছোঁ। প্ৰায় মোৰ আধা কেজিমান চূণে মোৰ লোকচান হৈ গ'ল, পৰি গ'ল, আপোনালোকে দেখা পাইছে। পানীটো মই বেছিকৈ দি দিলোঁ, সেইকাৰণে সদায় পানীটো আপোনালোকে দিওঁতে প্ৰায় 2 ইঞ্চিমান কমাই দিব। কমাই পেলাই দিলত আপোনাৰ চূণটো এতিয়া এঠানি নহয়, এতিয়া মোৰ লোকচান হৈ গ'ল, চূণটো পৰি গ'ল। আৰু এতিয়া কেনেকৈ উতলিছে আপোনালোকে দেখা পাইছে। 14 কেজি চূণত মোৰ গোটেই কেৰাহীখন মানে সম্পূৰ্ণ ফুল হৈ গ'ল চূণটো গলিলত। আৰু সদায় মই 12 ঘণ্টা আগত চূণটো তিয়াই ৰাখোঁ বন্ধুসকল। এতিয়া চূণটো মই তিয়াই ৰাখিলোঁ, ৰাতিপুৱা মই হোৱাইট ৱাছৰ কাম ষ্টাৰ্টিং কৰি দিম। এতিয়া চূণটো আগতে প্লেইন হৈ পৰি থাকিব আপোনাৰ ৰাতিটো। মৰ্ণিঙত মই ইউজ কৰিম। আৰু চূণটো যেতিয়া তিয়ালত যথেষ্ট গৰম হৈ যায়, লগালগ চূণটো তিয়াই পেলাই আপোনাৰ হোৱাইট ৱাছ কৰিবলৈ অসুবিধা হয়। সেইকাৰণে মই 12 ঘণ্টা আগেয়ে চূণটো তিয়াই ৰাখোঁ হোৱাইট ৱাছ কৰিবৰ কাৰণত। এতিয়া ৰাতিটো এগতে থাকিব, মৰ্ণিং টাইমত মই আপোনাৰ হোৱাইট ৱাছৰ কাম ষ্টাৰ্টিং কৰি দিম। হোৱাইট ৱাছৰ লগত কি কি থাকিব মেডিচিন এইবোৰ সকলো মই দেখাম মৰ্ণিং টাইমত। এতিয়া ভিডিঅ'টো বন্ধুসকল ইমানতে সমাপ্ত কৰিছোঁ, কিন্তু আপোনালোকে ভিডিঅ'টো চাই থাকক কণ্টিনিউ। মই এতিয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।
বন্ধুসকল, এতিয়া ৰাতিপুৱা হোৱাইট ৱাছৰ কাম মই আৰম্ভ কৰিব লৈছোঁ। হোৱাইট ৱাছৰ কাম আৰম্ভ কৰাৰ আগত আপোনালোকক মই ফাৰ্মখনৰ পৰিৱেশটো দেখাই দিছোঁ। ফাৰ্মখনৰ তলৰ মজিয়াখন মই এই নিলিপা আগত সদায় আপোনাৰ কেম্ভি 260 বা ফৰ্মেলিন ডিছইনফেকশ্যন স্প্ৰেয়াৰটো মই কৰি লওঁ। ডিছইনফেকশ্যন স্প্ৰেয়াৰটো এইটো কাৰণতে কৰোঁ বন্ধুসকল, কিছুমান বেক্টেৰিয়া ভাইৰেল আপোনাৰ মাটিত থাকে। আপোনাৰ পোৱালিটো যেতিয়া 6টো আহিব তেতিয়া 6টোত আকৌ আক্ৰমণ কৰি দিয়ে। আপোনাৰ নিলিপা আগত মই এই কাৰণে স্প্ৰেয়াৰটো কৰোঁ, লিপি দিয়াৰ লগে লগে ইয়াৰ ওপৰত এটা পলেপ আহি যায় বন্ধুসকল। পলেপ আহি যোৱাৰ লগে লগে তলত থকা যোনবোৰ বীজাণু, সেই বীজাণুবিলাক ধ্বংস নহ'ব। সেইকাৰণে মই নিলিপা আগতে কেম্ভি 260 হওক বা ফৰ্মেলিন হওক ভিজাই পেলাই মই ভেটিটো স্প্ৰেয়াৰ কৰি দিওঁ। তেতিয়া বেক্টেৰিয়া ভাইৰেলবিলাক যোনবিলাক থাকে সেইবিলাক মৰি যায় আপোনাৰ। আৰু এতিয়া লিপি ল'লোঁ, লিপা ওপৰতহে মই এতিয়া হোৱাইট ৱাছ কৰিম। হোৱাইট ৱাছত কি মেডিচিন এতিয়া লৈছোঁ হোৱাইট ৱাছ কৰিব, কিন্তু সেইবিলাক আপোনালোকক মই দেখাই দিম বাৰু। এতিয়া আপোনালোকৰ ফাৰ্মখনৰ মই পৰিৱেশটো দেখাই দিছোঁ। ওপৰৰ আপোনাৰ এইবোৰ মকৰা জাল আছিলে, এইবিলাক চব মানে ক্লিন কৰি চাফা কৰি লৈছোঁ, আপোনালোকক দেখাই দিছোঁ। অলপো মকৰা জাল নাই, সম্পূৰ্ণৰূপে মই গোটেই ফাৰ্মখন পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি লৈছোঁ। তাৰপৰা এতিয়া মই হোৱাইট ৱাছৰ কাম কৰিম, আপোনালোকক মই দেখাই আছোঁ কি মেডিচিন মই লৈছোঁ। কালি ৰাতি মই চূণটো তিয়াই ৰাখিছিলোঁ 12 ঘণ্টা আগত, আৰু চূণটো 14 কেজি চূণত আপোনাৰ দেখা পাইছে। এতিয়া পেকেট চূণ লোৱাৰ কাৰণে পূৰা সম্পূৰ্ণৰূপে যোনখন ঢালাই মই কেৰাহীত মানে চূণটো তিয়াইছিলোঁ পূৰা ফুল হৈ গ'ল। আৰু বন্ধুসকল, মই এতিয়া ব্লিচিং পাউডাৰ লৈছোঁ। ব্লিচিং পাউডাৰটো সদায় মই আপোনাৰ একদম পাউডাৰ হৈ থকা মিহিটো লওঁ। আপোনাৰ ব্লিচিং পাউডাৰটো যদি এয়াৰ পাই যায় তেতিয়া গোটা পাতি যায়, গোটা পাতি গ'লে আপোনাৰ পানীৰ লগত যেতিয়া মিক্স কৰিম ভালদৰে মিক্স নহয়। সেইকাৰণে সদায় মই পাউডাৰ হৈ থকা এয়াৰ নোপোৱা একদম ভাল ব্লিচিং পাউডাৰ লওঁ। আৰু মই ফৰ্মেলিনটো লৈছোঁ, আপোনালোকক দেখাই দিছোঁ। ফৰ্মেলিনটো আপোনাৰ পাৰ লিটাৰ পানীত মই 10 ml কে ইউজ কৰিম, আৰু ব্লিচিং পাউডাৰটো পাৰ লিটাৰ পানীত 10 গ্ৰামকৈ মই ব্যৱহাৰ কৰিম হোৱাইট ৱাছৰ ক্ষেত্ৰত। আৰু এতিয়া চূণটো ইয়াতে গলাই থোৱা আছে, পানী চানী সকলোবোৰ মই ৰেডি কৰি লৈছোঁ। আৰু স্প্ৰেয়াৰটো মই কেনেকৈ কৰিম আৰু আজি আপোনালোকক সেইটো বাৰু দেখাম বাৰু। আৰু মই স্প্ৰেয়াৰটো মাৰিবৰ কাৰণত যোনটো আগৰ যোনখন মুখনি আছে ইয়াত এইখন মই খুলি পেলাম। খুলি পেলাই আপোনাৰ এইখন মুখনি মই লগাই ল'ম, তেতিয়া চূণ মাৰোঁতে জাম নধৰে। এইখন অলপ বহলকৈ ফুটাটো উলিয়াই লৈছোঁ মুখৰ, আপোনালোকক দেখাই দিছোঁ। এতিয়া মই হোৱাইট ৱাছৰ কামটো আৰম্ভ কৰিম। এতিয়া আপোনালোকক দেখাই আছোঁ কেনেকৈ মই হোৱাইট ৱাছটো কৰিম গোটেই ফাৰ্মখনত। বন্ধুসকল, এতিয়া হোৱাইট ৱাছ কৰিবৰ কাৰণে সকলোবোৰ মেডিচিন এতিয়া মই মিক্স কৰিম, আৰু কেনেকৈ মিক্স কৰিম আপোনালোকক মই দেখাই আছোঁ। বন্ধুসকল, এতিয়া মোৰ মিক্স কৰি হৈ গ'ল। মিক্স কৰি হোৱাৰ পিছত চূণটো কিমানটো পৰিমাণে মই লৈছোঁ ডাঠকৈ আপোনাৰ পানীৰ লগত, এইটো আপোনালোকক দেখাই দিছোঁ। আপোনালোকে দেখা পাইছে প্ৰায় অলপ ডাঠকৈ লৈছোঁ। ডাঠকৈ ল'লেহে যেতিয়া মই ভেটিটোত চূণটো স্প্ৰেয়াৰ কৰিম তেতিয়া পলেপটো অলপ ডাঠ হ'ব। পাতলা হ'ব হ'লে আপোনাৰ পলেপটো পাতলা হ'ব, সেইকাৰণে অলপ ডাঠকৈ লৈছোঁ। আৰু বিশেষকৈ বেছি ডাঠো নহয়, বেছি ডাঠকৈ ল'ব হ'লে স্প্ৰেয়াৰত আপোনাৰ মাৰিবলৈ অসুবিধা হ'ব। একেবাৰে পাতলো নহয়, এটা মানে মধ্যমীয়া হিচাপত লৈছোঁ মই চূণটো আপোনাৰ, যাতে স্প্ৰেয়াৰত কৰিব পাৰি। আৰু এতিয়া মই স্প্ৰেয়াৰত মই চেকি পেলাই ভৰাই ল'ম, আপোনালোকক মই দেখাই আছোঁ। স্প্ৰেয়াৰটোৰ লগত এখন চেকনি আছে, আপোনালোকে দেখা পাইছে। এইখন চেকনিৰ দ্বাৰাই মই চেকিম, আৰু এক্সট্ৰাকৈ মই নেট ব্যৱহাৰ নকৰোঁ। অলপ চূণৰ যদি আপোনাৰ গোটা গোটা অলপ সৰু মিহি মিহি গুৰি যদি গুচি যায় আপোনাৰ মিক্স কৰি লোৱা আপোনাৰ চূণৰ পানীৰ লগত, তেতিয়াও জাম নধৰে। আপোনাৰ মুখনিখন যিহেতু অলপ মই মডিফাই কৰি পেলাই বহলকৈ বনোৱা আছে আপোনাৰ ফুটাটো। আৰু এতিয়া মই চূণটো ভৰাই ল'ম স্প্ৰেয়াৰত। প্ৰায় 1 স্প্ৰেয়াৰত মই 15 লিটাৰমানকৈ ল'ম আপোনাৰ পানীটো, আপোনাৰ হোৱাইট ৱাছৰ চূণৰ পানী।
মেডিচিন এটি মিক্স কৰি থোৱা 15 লিটাৰকৈ আপোনাৰ মাৰিব হ'লে গোটেই মোৰ ফাৰ্মখনত আপোনাৰ প্ৰয়োজন হ'ব 16 স্পেয়াৰ লাগিব 16 স্পেয়াৰত গোটেই ফাৰ্মখন মোৰ হোৱাইট ৱাছ কৰি হৈ যাব স্পেয়াৰত সম্পূৰ্ণ মোৰ এতিয়া ভৰাই হৈ গ'ল স্পেয়াৰটো এতিয়া মই ঢাকনিখন লগাই দিম আগৰ যোনখন মুখনি আছিল বন্ধুসকল সেই মুখনিখন এতিয়া মই চেঞ্জ কৰি ল'ম এখন মুখনি মই এতিয়া খুলি পেলাম আগৰ যোনখন আপোনাৰ মুখনি থাকে মুখনিখনত ডাবল থাকে আপোনালোকক দেখাই দিছোঁ দুখন থাকে এই দুইখন এতিয়া মই এৰুৱাই পেলাম এতিয়া অকল এখনহে লগাম এই ছিংগুল এইখনহে থাকিব এতিয়া এখন মুখনি লগাই পেলাই এতিয়া মই হোৱাইট ৱাছ কৰিম মই এতিয়া এইখন মুখনি আপোনাৰ লগাই দিলোঁ আপোনালোকে দেখা পাইছে এতিয়া মই টান দি লৈছোঁ আৰু এতিয়া কেনেকৈ হোৱাইট ৱাছটো কৰি আছোঁ সেইটো আপোনালোকক মই দেখাই আছোঁ বন্ধুসকল এতিয়া প্ৰথমে মই ফাৰ্মখনৰ গোটেই বাহিৰ ছাইডটো মাৰিম আপোনাৰ 4 স্কোৱাৰটো বাহিৰৰ যোনটো আপোনাৰ ফাৰ্মখনৰ আপোনাৰ পিয়ানিটো সেই পিয়ানিটোতো মাৰিম আৰু ছাইডৰ যোনটো চিলিঙি আছে চিলিঙিটো মাটিৰ পৰা ওপৰলৈকে 2 ফুট হাইটলৈকে মই আপোনাৰ হোৱাইট ৱাছটো কৰি দিম আৰু লিকুইড হিচাপত হোৱাইট ৱাছটো কৰিলে এইটো কাৰণতে ভাল হয় বন্ধুসকল চিলিঙি আপোনাৰ ফাকে চাকে গোটেই লিকুইড হিচাপত আপোনাৰ মেডিচিনটো সোমাই যাব হোৱাইট ৱাছৰ আৰু মেডিচিনটো সোমাই যোৱাৰ ফলত যোনবিলাক বেক্টেৰিয়া ভাইৰেল থাকে চিলিঙি ফাকে চাকে সোমাই সেইবিলাক সম্পূৰ্ণভাৱে মৰি ক্লিন হৈ যাব ধ্বংস হৈ যাব সেইকাৰণে মই তাই লিকুইড হিচাপত কৰোঁ আৰু এতিয়া কেনেকৈ কৰিছোঁ আপোনালোকক মই দেখাই আছোঁ বন্ধুসকল ফাৰ্মখনৰ 4 স্কোৱাৰটো মোৰ হোৱাইট ৱাছ কৰি হৈ গ'ল চিলিঙিটো 2 ফুট হাইটলৈকে কৰি দিলোঁ আৰু পিয়ানিটো কৰি দিলোঁ আৰু বাহিৰ ছাইডটো কৰাৰ কাৰণটো কি আপোনালোকক কৈ দিছোঁ ফাৰ্মখনৰ বাহিৰৰ গ্ৰাউণ্ড লেভেলটোতো কিছুমান বেক্টেৰিয়া ভাইৰাছ থাকে সেই বেক্টেৰিয়া ভাইৰাছবিলাক ফাৰ্মখনৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰিবৰ কাৰণত মই ফাৰ্মখনৰ বাহিৰৰ পিয়ানিটোত ভালদৰে হোৱাইট ৱাছ কৰি দিওঁ হোৱাইট ৱাছ কৰিলে সেই বীজাণুবিলাক ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে সেইকাৰণে হোৱাইট ৱাছটো কৰিব লাগে ফাৰ্মখনৰ বাহিৰতো ফাৰ্মখনৰ ভিতৰ চাইডে আপোনাৰ চিলিঙিটো 2 ফুট হাইটলৈকে কৰিম আপোনাৰ কৰি লৈ পেলাইহে আপোনাৰ ফাৰ্মখনৰ যোনটো তলৰ মজিয়াটোত মই হোৱাইট ৱাছ কৰিম আৰু এতিয়া ফাৰ্মখনৰ ভিতৰৰ চাইডৰ 2 ফুট হাইটলৈকে এতিয়া চিলিঙিটোত মই হোৱাইট ৱাছ মাৰিম কেনেকৈ মাৰি আছোঁ আপোনালোকক মই দেখাই আছোঁ বন্ধুসকল ফাৰ্মখনৰ ভিতৰৰ 4 স্কোৱাৰটো চিলিঙিটো 2 ফুট হাইটলৈকে মই হোৱাইট ৱাছ কৰি হৈ গ'ল এতিয়া তলৰ গ্ৰাউণ্ড লেভেলটোত এতিয়া মই হোৱাইট ৱাছ কৰিম তলৰ গ্ৰাউণ্ড লেভেলটোত হোৱাইট ৱাছ কৰিবৰ কাৰণে যথেষ্ট পৰিমাণে মই এতিয়া ভিজাই পেলাই হোৱাইট ৱাছ কৰিম আৰু ভিজাই পেলাই এইটো কাৰণে হোৱাইট ৱাছটো কৰোঁ আপোনাৰ মাটিৰ তললৈকে মেডিচিনটো সোমাই যায় হোৱাইট ৱাছৰ
আৰু মেডিচিনটো সোমাই যোৱাৰ ফলত আপোনাৰ তলত যোনবিলাক বেক্টেৰিয়া ভাইৰাছ কিছুমান মাটি তললৈকে সোমাই যায় সেইবিলাক সম্পূৰ্ণৰূপে মৰি পেলাই ক্লিন হৈ যায় ফাৰ্মখন। সেইকাৰণে মই এতিয়া ভিজাই পেলাই মাৰিম। আৰু শুকাই গ'লত আপোনাৰ পলেপটো অলপ ডাঠ হৈ যায়, সেইকাৰণে মই সদায় ভিজাই পেলাই কৰোঁ। আৰু যোনবিলাক পকা সূতা আছে পকা সূতাবিলাকতো মই 2 ফুট হাইটলৈকে আপোনাৰ হোৱাইট ৱাছ কৰি দিম। আৰু এতিয়া কেনেকৈ হোৱাইট ৱাছটো মই কৰি আছোঁ গ্ৰাউণ্ড লেভেলটোত আপোনালোকক মই দেখাই আছোঁ। বন্ধুসকল একেবাৰে লাষ্ট শেষৰ স্পেয়াৰ এতিয়া ভৰাবৰ কাৰণতে লৈছোঁ। আৰু কেৰাহীখনতে আপোনাৰ ঢালাই যোনখন কেৰাহী আছে সেইখনতে মেডিচিনটো দি লৈছোঁ একেবাৰে শেষৰ স্পেয়াৰ। তাৰ আগৰ স্পেয়াৰ কৰোঁতে আপোনাৰ বাল্টিঙত মানে গুলি লৈছিলোঁ, এতিয়া কেৰাহীখনতে গুলি লৈ পেলাই একেবাৰে শেষৰ স্পেয়াৰ মাৰিবৰ কাৰণতে লৈছোঁ। বন্ধুসকল শেষৰ স্পেয়াৰ মোৰ সম্পূৰ্ণ ভৰাই হৈ গ'ল। এতিয়া মই ঢাকনখন লগাই ল'ম, লগাই পেলাই পিঠিত মই স্পেয়াৰটো লৈ লওঁ, লৈ পেলাই আপোনালোকৰ ফাৰ্মৰ ভিতৰত মই দেখাই আছোঁ শেষৰ স্পেয়াৰ এতিয়া কৰিম মই। বন্ধুসকল এতিয়া পিঠিত মই স্পেয়াৰ লৈ ল'লোঁ, শেষৰ স্পেয়াৰতে মাৰি পেলাই শেষ কৰিম। আৰু 130 ফুট দীঘল 28 ফুট বহল ফাৰ্মখনৰ কাৰণত 14 কেজি পেকেজ চূণত মোৰ গোটেই ফাৰ্মখন হোৱাইট ৱাছ কৰি হৈ গৈছে। আৰু আপোনাৰ স্পেয়াৰ দ্বাৰা কৰিলে বহুত সোনকালে হৈ যায়। এতিয়া মই ভিডিঅ' শ্বুট কৰি আপোনাৰ হোৱাইট ৱাছ কৰিছোঁ কাৰণে অলপ টাইম লাগি গৈছে। যদি ভিডিঅ' শ্বুট কৰিবলগীয়া নহ'লহেঁতেন তেতিয়া মোৰ হোৱাইট ৱাছ কৰোঁতে আৰু সোনকালে হৈ গ'লহেঁতেন। আপোনালোকে দেখা পাইছে এতিয়া শেষৰ স্পেয়াৰ মাৰিম। আৰু পূৰা ভিজাই পেলাই মাৰিছোঁ, আপোনালোকে দেখা পাইছে ভিজি থকা নিচিনা হৈছে। আৰু শুকাই গ'লত ইয়াত এটা ডাঠ পলেপ আহি যাব। এইফালে এতিয়া শুকাই গৈছে, শুকাই যোৱা ছাইডটো আপোনালোকে দেখিছে বগাকৈ এতিয়া ডাঠ এটা পলেপ আহি গৈছে ওপৰত। আৰু হোৱাইট ৱাছটো কৰোঁতে সদায় আপোনাৰ ডাঠকৈ কৰিব লাগে, আপোনাৰ ভিজাই পেলাই কৰিলত আপোনাৰ ভেটিটোৰ তললৈকে আপোনাৰ হোৱাইট ৱাছৰ মেডিচিনবিলাক গুচি যায়, তেতিয়া তলত থকা বেক্টেৰিয়া ভাইৰাল সম্পূৰ্ণৰূপে মৰি আপোনাৰ ফাৰ্মখন ক্লিন হৈ যায় ভালদৰে। আৰু এতিয়া শেষৰ স্পেয়াৰ মাৰিছোঁ, আপোনালোকক মই দেখাই আছোঁ।
মুখনিখনত যদি জাম লাগি ধৰে তেতিয়া মই তাঁৰডোখৰ কাটি লৈছোঁ। এই তাঁৰডোখৰ মুখনিখনত মই এনেকৈ ভৰাই দিওঁ। ফুটাটোত যদি জাম হয় তেতিয়া আপোনাৰ জামটো এৰ খাই যায় আৰু ভিতৰত চেকনি নাই, এখন চেকনি আছে। এনেকৈ জামটো এৰুৱাই লৈ পেলাই এতিয়া মই আপোনালোকে চাই থাকক, ইমান সোনকালে হৈ যায়। বন্ধুসকল সম্পূৰ্ণ হৈ গ'ল হোৱাইট ৱাছ কৰি, আৰু এতিয়া ভিজি আছে, আপোনালোকে দেখা পাইছে। লাষ্ট এয়া শুকাই গ'লত অলপ ডাঠ হৈ যাব প্ৰলেপটো, আৰু আগে মাৰি থোৱাবিলাকত আপোনালোকক দেখাই দিছোঁ প্ৰলেপটো কিমান ডাঠ হৈ গৈছে চূণৰ। দেখা পাইছে আপোনালোকে ওপৰৰ প্ৰলেপটো যথেষ্ট ডাঠ হৈ গৈছে, আৰু ভিতৰতো আপোনালোকক মই দেখাই দিছোঁ কিমানটো ডাঠ হৈ গৈছে। আৰু এটা কথা বন্ধুসকল কৈ দিছোঁ, বন্ধুসকল হোৱাইট ৱাছ কৰি হোৱাৰ পিছত স্পেয়াৰটো ভালদৰে ৱাছ কৰি পেলাব, ভালদৰে ধুই পেলাব, যাতে চূণ আৰু ব্লিচিং পাউডাৰ এইবিলাক লাগি নাথাকে। লাগি থাকিলেতো আপোনাৰ প্লাষ্টিকৰ টেম্পাৰটো কমাই দিব, আপোনাৰ স্পেয়াৰটো যিমানটো দিন যাব লাগে ইমানটো দিন নাযাব। আৰু এইটো স্পেয়াৰে মই 2014 চনৰ পৰা ফাৰ্মিং কৰিছিলোঁ। আপোনাৰ হোৱাইট ৱাছৰ ক্ষেত্ৰতো মই ইউজ কৰোঁ, আৰু ডিছইনফেক্টেণ্ট স্পেয়াৰ কৰিবৰ কাৰণেতো এইটো স্পেয়াৰ মই ব্যৱহাৰ কৰোঁ। এটা স্পেয়াৰ মোৰ ফাৰ্মখন আপোনাৰ মেনেজ কৰি আছোঁ। আপোনালোকক দেখাই দিছোঁ মডেলটো 2007 চনৰ মডেল হয়। এইটো 2014 চনৰ পৰা মই ফাৰ্মত ইউজ কৰিছিলোঁ, এইটো স্পেয়াৰ ইউজ কৰি আছোঁ। খালি ভালদৰে ব্যৱহাৰ কৰিলে দিন যায় আৰু বস্তুটো। আৰু ভিতৰৰ পৰিৱেশটো দেখাই আছোঁ, আপোনাৰ এতিয়া শুকালে মোৰ প্ৰায়, ইটো ছাইডটো শুকোৱা নাই, ইটো ছাইডটো শুকাব আৰু অলপ আগত মাৰি হৈছে ইটো ছাইডটো শুকাব। এতিয়া শুকাই যোৱা ছাইডটো আপোনালোকক দেখাই দিছোঁ প্ৰলেপটো কেনেকুৱা আহিছে চূণৰ। আপোনালোকে দেখা পাইছে বন্ধুসকল পূৰা একদম বগা একদম হৈছে, আৰু ডাঠ এটা প্ৰলেপ হৈ গৈছে। পূৰা ভিজাই পেলাই মাৰিলে ডাঠ প্ৰলেপ আহি যায়। আৰু এই গতে যদি হোৱাইট ৱাছটো কৰা হয় স্পেয়াৰ দ্বাৰা বহুত সোনকালে হৈ যায়, আৰু কমটি চূণত আপোনাৰ হৈ যায় ফাৰ্মখন। 14 কেজি চূণতে মোৰ ফাৰ্মখন গোটেই হৈ গ'ল আপোনাৰ 130 ফুট দীঘল 28 ফুট বহল ফাৰ্মখন, আৰু বহুত কম সময় লাগে। মই এতিয়া ভিডিঅ' শ্বুট কৰি আছোঁ কাৰণতে অলপ টাইম লাগিছে বুলিয়ে কৈছোঁ, কিন্তু বহুত কম সময়ৰ ভিতৰত মাৰি হৈ যায়। আপোনালোকে যদি হোৱাইট ৱাছ কৰিব বিচাৰে তেতিয়া আপোনালোকে স্পেয়াৰ দ্বাৰা হোৱাইট ৱাছ কৰিব, বহুত সোনকালে হৈ যায়, আৰু চূণৰ পৰিমাণটো কম লাগে। মোৰ 14 কেজি চূণতে গোটেই ফাৰ্মখন হৈ গ'ল, আপোনালোকে দেখা পালে। আপোনালোকক এইটোকে ইনফৰ্মেশ্যন দিলোঁ। ইনফৰ্মেশ্যনটো আপোনালোকৰ যদি ভাল লাগিছে ভিডিঅ'টো তেতিয়া আপোনালোকে লাইক কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আগলৈ আৰু মই আগতে ইনফৰ্মেশ্যন দি যাম আপোনালোকক। আজি হোৱাইট ৱাছৰ ওপৰত আপোনালোকক ইনফৰ্মেশ্যন দিলোঁ, হোৱাইট ৱাছটো মই কেনেকৈ কৰোঁ মোৰ পল্ট্ৰি ফাৰ্মখনত। আৰু এইটো পদ্ধতিত হোৱাইট ৱাছটো কৰিলে খৰচাটো কম হয় বন্ধুসকল, আৰু সময়ো কম লাগে। মই প্ৰায় অকলে গোটেই ফাৰ্মখন আপোনাৰ হোৱাইট ৱাছ কৰি শেষ কৰি দিলোঁ, আপোনালোকে দেখা পালে। আৰু ব্ৰাছৰ দ্বাৰা কৰাহেঁতেন যথেষ্ট টাইম লাগিলেহেঁতেন, আৰু চূণো বেছি লাগে, আপোনাৰ সময়টো বাচি যায়। স্পেয়াৰ দ্বাৰা কৰিলে আপোনাৰ চূণৰ পৰিমাণটো কম লাগে, আৰু ভালদৰে হোৱাইট ৱাছ হৈ যায়। আপোনাৰ গোটেই আপোনাৰ ক্লিন হৈ যায় ফাৰ্মখন। আপোনাৰ চিলিঙি ফাকে চাকে গোটেইখনে মেডিচিনটো লিকুইড হিচাপত আপোনাৰ ইউজ কৰা হয় আপোনাৰ স্পেয়াৰত। সেইকাৰণে আপোনাৰ চিলিঙি ফাকে চাকে আপোনাৰ সোমাই যায় মেডিচিনটো, তাৰ চিলিঙি ফাকে চাকে লুকাই থকা বেক্টেৰিয়া ভাইৰাছ এইবোৰ চব সম্পূৰ্ণ মৰি ক্লিন হৈ যায়, ভালদৰে ক্লিন হৈ যায়। আপোনাৰ খুঁটাবিলাকতো মই কৰি দিছোঁ, আপোনালোকে দেখা পাইছে প্ৰায় 2.5 ফুটমানলৈকে খুঁটাবিলাকতো মাৰি দিছোঁ মই, আপোনাৰ স্পেয়াৰ দ্বাৰাই মাৰি দিলোঁ। আৰু ভিডিঅ'টো বন্ধুসকল ইমানতে সমাপ্ত কৰিছোঁ। ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়া আপোনালোকে ভিডিঅ'টো লাইক কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আগন্তুক দিনত আৰু নতুন নতুন আপোনালোকক ইনফৰ্মেশ্যন দি যাম। পল্ট্ৰি ফাৰ্মিং কৰাৰ ক্ষেত্ৰত আপোনালোকৰ যে সহায় হয়, আৰু আপোনালোকে যে পল্ট্ৰি ফাৰ্মিং ক্ষেত্ৰত আপোনালোকে অধিক লাভৰ দিশত যাব পাৰে, তাৰে কামনা কৰোঁ মোৰ ভিডিঅ'বিলাকৰ পৰা। ভিডিঅ'টো বন্ধুসকল ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ, বাই, থেংক ইউ ফৰ ৱাচিং।